আপুনি যাব যোৱাৰ পাছত মানে নমস্কাৰ হেল্ল' গাইজ গুড মৰ্নিং ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ আৰু আজি আকৌ নতুন এটা টপিকৰ ওপৰত ভিডিঅ'টো বনাব লৈছোঁ গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষৰলৈকে চাব তেতিয়াহে ভিডিঅ'টো বুজি পাব নহ'লে আপোনালোকৰ বহুত কনফিউজনবিলাক থাকি যাব গতিকে বেছি দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ তো আজিৰ ভিডিঅ'ৰ টপিকটো হৈছে MVD ট্ৰেইনিং মাইন্স ভকেশ্যনেল ট্ৰেইনিং তো এই ট্ৰেইনিংটোৰ বিষয়ে নকওঁ এই চাৰ্টিফিকেটখন ক'ত কেনেকৈ পাব তাৰ বিষয়ে ক'ম এই ট্ৰেইনিংটো কেনেকুৱা কি হয় বেলেগ এটা ভিডিঅ'ত মই আপোনালোকক বিতংভাৱে বুজাই দিম গতিকে আজি এই চাৰ্টিফিকেটখন ক'ত পাব কেনেকৈ পাব তাৰ বিষয়ে অলপ ক'বলৈ চেষ্টা কৰিম গতিকে আৰু ভিডিঅ'টো বৰ বিশেষ দীঘলীয়া নহয় খুব কম সময়ৰ ভিতৰত বুজি পাব আপোনালোকে গতিকে স্কিপ নকৰাকৈ চাব বলক চাওক এজনে সুধিছে কৈছে যে মোক এনেকৈ তেনেকৈ ট্ৰেইনিং কৰিবলৈ মাতিছে MVD ট্ৰেইনিং তো মই জবটো পাম নে নেপাম ছাইডত দিয়ে দিছোঁ যিজনে কমেণ্ট কৰিছিলে তো চাই লওক তো তেওঁক মইতো আজিলৈকে কাম নোপোৱাৰ আগতে MVD ট্ৰেইনিং মই পাৰ্চনেলি কৰি পোৱা নাই কাম ডিউটি কৰাৰ পাছতহে সেই ট্ৰেইনিংটো আমাক কৰিবলৈ কোম্পানীয়ে পঠায় বা কৰিবলৈ যাব লাগে কিন্তু মই আজিলৈকে আপুনি যদি কোনো ধৰণৰ কাম চাম নাই কৰা ডাইৰেক্ট MVD ট্ৰেইনিং কৰি পোৱা নাই আৰু যদি আপুনি নিজাববীয়াকৈ কৰে তেতিয়াহ'লে আপুনি কিবা এটা বিল পে' কৰিব লাগিব তাৰপিছতে কৰিব পায় বুলি শুনিছোঁ কিন্তু যদিহে আপুনি এটা কোম্পানীত কাম কৰি আছে তেতিয়াহ'লে আপোনাক সেই কোম্পানীয়ে আপোনালোকক ট্ৰেইনিং কৰিবলৈ যিখিনি সুবিধা লাগে সেই সুবিধাখন কোম্পানীয়ে কৰি দিয়ে আপুনি ইয়াত 1 টকাও পইচা দিবলগীয়া নহয় চব কোম্পানীয়ে কৰে তো ইয়াত ক্লিয়াৰ হৈ গ'ল চাগে আপোনালোকক যে আপুনি নিজাববীয়াকৈ যদি এই ট্ৰেইনিংটো কৰিম বুলি ভাবে কিবা জবৰ কাৰণে বেলেগত যদি এনেকুৱা ধৰণৰ কথা আছে মই নাজানো যে আপুনি কোনোবা এটা চাকৰিত জইন কৰিব লাগে এই ট্ৰেইনিঙৰ চাৰ্টিফিকেটখন লাগে তো তেনেকুৱা হ'লেতো কেনেকৈ উলিয়াই চিষ্টেমটো মই আজিলৈকে নাজানো কিন্তু আমি যিমান দূৰ সত্য যিমানখিনি জানো যে এটা ড্ৰিলিং ৰিগত কাম কৰাৰ পাছতহে আমাক MVD ট্ৰেইনিং কৰিবলৈ পঠায় আৰু কেতিয়াবা এবছৰ কেতিয়াবা 2 বছৰ মূৰে মূৰে বা এনেকৈ ধৰণে এবছৰ নহয় 2 বছৰ বা 3 বছৰ মূৰে মূৰে এই চাৰ্টিফিকেটখন আমাক মানে ট্ৰেইনিংটো কৰিবলৈ পঠায় কাৰণ জানে আমি মাইন্সৰ ভিতৰত কামবিলাক কৰি আছোঁ ইমান ডেঞ্জাৰ কামবিলাক তাত আমাক বিভিন্ন ধৰণৰ ছেফটিৰ কাৰণে ট্ৰেইনিং দিয়া হয় তো সেইকাৰণে আমাৰ মাইন্স ভকেশ্যনেল ট্ৰেইনিং মানে MVD ট্ৰেইনিংখন আমাক কৰিব দিয়ে আৰু এই চাৰ্টিফিকেটখন দিয়ে আৰু তেওঁলোকে সুধি আছে যে এই চাৰ্টিফিকেটখন ক'ত পাম কেনেকৈ উলিয়াম তো আপোনালোকে যদি এটা পটকটো আপুনি যদি একেবাৰে ফ্ৰেছাৰ্ছ হয় তেতিয়াহ'লেতো এইবিলাক চাৰ্টিফিকেট আপুনি ক'ত পাব নহয় জানো এই চাৰ্টিফিকেটখন তেতিয়া ইমান নিবিচাৰে আপোনাৰ কিবা ট্ৰেড কৰিছে যে তাৰ চাৰ্টিফিকেট নাইবা আপোনাৰ হায়াৰ ছেকেণ্ডেৰী বা মেট্ৰিক পাছৰ চাৰ্টিফিকেট এনেকুৱা ধৰণৰ চাৰ্টিফিকেট বিচাৰে সচৰাচৰ কিন্তু এই MVD ট্ৰেইনিঙৰ চাৰ্টিফিকেটখন বেলেগত বিচাৰে যদি নাজানো কিন্তু আমাৰ এই অসমত যিমানবিলাক ৰিক্স চলি আছে তাত এই MVD ট্ৰেইনিঙৰ চাৰ্টিফিকেট যিসকলে ফ্ৰেছাৰ্ছ ট্ৰেইনিঙৰ কাৰণে সোমাব লৈছে তেওঁলোকৰ ইমান নিবিচাৰে এখন যদি আপুনি এটা লেভেলত প্ৰমোশ্যন যদি যাবলৈ বিচাৰে তেতিয়াহ'লে এই চাৰ্টিফিকেটখন নিশ্চয় আপোনালোকৰ ওচৰত এইখন বিচাৰিব MVD ট্ৰেইনিং কৰিছিলে নাই আপুনিতো কাৰণ তাত এক্সপিৰিয়েঞ্চ দিব নহয় জানো মই ইমান বছৰ কাম কৰিলোঁ এক্সপিৰিয়েঞ্চ মোৰ আছে লগতেতো সেইখন দিব লাগিব MVD ট্ৰেইনিঙৰ চাৰ্টিফিকেট তো তেনেকুৱা ধৰণৰ মানে তো এই চাৰ্টিফিকেটখন ক'ত পাম বুলি ক'লে কোম্পানীয়ে আপোনাক দিয়ে তাত ট্ৰেইনিংটো কোম্পানীয়ে কৰায় আৰু আপুনি তাত কৈছোঁৱে যিমানখিনি খৰচা হয় সেইবিলাক চব খৰচা কোম্পানীয়ে ভুগতান কৰে বা কোম্পানীয়ে দিয়ে আমাক এতিয়া ট্ৰেইনিং কৰি আহিছোঁ যোৱা বছৰ কৰিছোঁ আমি ট্ৰেইনিং তাতে আপুনি যোৱাৰ পাছত মানে আমাক অইল ইণ্ডিয়াত কৰায় অইল ইণ্ডিয়া অফিচবিলাক আছে এনেকুৱা ক্লাববিলাক আছে তাতে আমাক কৰায় MVD ট্ৰেইনিংবিলাক আৰু MVD ট্ৰেইনিংটো বহুতেই ইম্পৰ্টেণ্ট আৰু এইটো কৰিবই লাগিব এটা কোম্পানীত কাম কৰিলে আপুনি তাতে আপোনাক কৰিবলৈ দিয়ে তাত খোৱা বোৱা মানে সকলোখিনি আপুনি যদি
দূৰ হয় দুলীয়াজানৰ পৰা তেতিয়াহ'লে সেই থকা মেলা সকলোখিনি সুবিধা কোম্পানীয়ে কৰি দিয়ে আপোনাৰ 1 টকা পইচা খৰচ কৰিবলগীয়া নহয় তো বুজি পালে কথাখিনি মই কি ক'লোঁ তো MVT ট্ৰেইনিঙৰ চাৰ্টিফিকেটখন উলিয়াবলৈ হ'লে আপুনি নিজাববীয়াকৈ যদি ট্ৰেইনিংটো কৰে তেতিয়াহ'লে আপুনি পইচা দিব লাগিব যদিহে আপুনি কোম্পানীৰ দ্বাৰা কৰিবলগীয়া হয় 1 টকা দিব নালাগে তো এইখিনি ডাউট আপোনালোক ক্লিয়াৰ হ'ল বুলি ভাবিছোঁ তো যদিহে ইয়াতো কিবা কনফিউজ থাকে কোনটোত কনফিউজ থাকে সেইটো আপোনালোকে কমেণ্ট কৰি বিশেষকৈ লিখি দিব তেতিয়া মই সেইটোৰ ওপৰত ভিডিঅ'টো বনাই দিম তো আপোনালোকে কৈ মই ভিডিঅ'টো বুজিয়ে নাপালোঁ বুলি ক'লে ময়ো বুজি নাপাম মানে কি হয় কোনডোখৰত বুজি নাপালে আপোনালোকে সেইটো ক'লে মানে ভাল হয় আৰু বেছি তো ডাউটখিনি ক্লিয়াৰ হ'ল চাগে চাৰ্টিফিকেটখন ক'ত পাব আপোনালোকে গম পালে আৰু এটা সুধি আছিলে যে MVT ট্ৰেইনিংটো ক'ত হয় বুলি MVT আমাৰ যদি অইল ইণ্ডিয়াই কৰোৱায় তেতিয়াহ'লে দুলীয়াজানতে হয় দুলীয়াজানৰ কিছুমান ক্লাব আছে বিভিন্ন ধৰণৰ কেইবাটাও জেগাত ক্লাব আছে তো সেই ক্লাববিলাকত কৰোৱায় আৰু তেনেকৈ আৰু কৰোৱায় আৰু যদি আপোনাক যদি কোম্পানীৰ ফালৰ পৰা কৰোৱায় তেতিয়াহ'লে আমুকত হ'ব বুলি কৈয়ে দিব কোনো চিন্তা কৰিবলগীয়া নহয় আৰু কোম্পানীৰ ফালৰ পৰা কৰোৱালে আপুনি একোৱেই চিন্তা কৰিব নালাগে থকা মেলা খোৱা সকলোখিনি সুবিধা দিব কিন্তু আপুনি যদি নিজৰ পইচা দি নিজে কৰে তেতিয়াহ'লে পইচা কিবা এটা দিবই লাগিব কাৰণ কোনোতো আজিকালি ফ্ৰীকৈ নিদিয়ে নহয় জানো তো আজিৰ ভিডিঅ'টোত ইমানখিনি তো বুজি পাইছে যদি কমেণ্ট কৰিব লাইক কৰিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব লগ পাম অন্য এটা ভিডিঅ'ত জয় আহোঁ